हेलो बंधु सकल आज विभानर अन्नप्रसन्न आरो बार्थडे माने एकेलगे पता हैछे आरो एजन हैछे आमार विभान गोलुमल्लु सांसा आरो साइकल चलाय आसे नतुन साइकल एटु हैछे आमार एजन हैछे आमार विभान कुमार कुर्मी आरो यारे आजि हरु पार्टी आरो आमी पार्टी लय आहिसु आरो खालू ठीक के एन्जॉय करिसो आरो याते विभानर फेमिली हाय हेलो हाय अजीत हेलो प्रेरणा हेलो रितु एफले आलोही मोटामुटी गैछे दुई एजन आसे आरो एया हैछे विभानर ककायक এইফালে আছে আৰু এজন ককায়েক ৰাজীৱ কুমাৰ প্ৰণৱজ্যোতি কুমাৰ আৰু এইফালে মই সৰু পেহীয়েক হয় আৰু এইফালে বাপেক এইফালে মানে মোৰ সৰু ভাইটি আৰু এইফালে আছে ডাঙৰ বায়েক আমাৰ পৰিয়ালৰ আৰু বিভানৰো আৰু এওঁলোক হৈছে ফ্ৰেণ্ড কেটারিং করে আছে আর এগুলো খাবল বহিছে খোয়ার পত্র সন্মুখত বিলনিয়া মনীষা এফালে আছে কারিগর কারিগর অকমান এইটো হৈছে আমার কারিগর সকলের যত রন্ধা বঢ়া করলে কি বনালে দাদা কি বনালে মাছ বনালো মাংস মাংস দালি দাইল আর নিরামিষ তরকারি ওটা হয় পাপড় বেগানা ফ্রাই আর ভাত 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 আচ্ছা ঠিকই আছে স্লাড এখানে আছে আর ন স্লাড ফ্রাই ঠিক আছে মই মোৰ ব্লগটো সামৰিবলৈ লৈছোঁ সৰু সুৰাকে ভিডিঅ'টো বনালোঁ স্মৃতি হিচাপে থাকি যাব ইয়াতে আন্ধাৰ হৈছে এতিয়া প্ৰায় 8:30 বাজে এয়া বাহিৰৰ পৰিৱেশ নিশ্চয় ভিডিঅ'টো আপোনালোকে এনজয় কৰিব ভাল লাগিলে লাইক কৰিব শেয়াৰ কৰিব আৰু মই এতিয়া মোৰ ভিডিঅ'টো সামৰিছোঁ থেংক ইউ।